ৰাতিৰ যিটো ব্লগ চাইছে সেইটো ব্লগৰ এটা গুড নিউজো আছে। হেই আৰামছে উঠাই লৈছি গুল মই এটা বাইক লৈ আহিলো এতিয়া নামিব নোৱাৰো ইমানখিনি ওপৰত আছে। So hey guys, this is Kuku. Welcome back to another vlog. আজি বহুত দিনৰ পাছত অলপমান মৰ্নিং টাইমৰ পৰা ব্লগ ষ্টাৰ্ট কৰিছোঁ। আজি মানে ভাবিছিলোঁ কি যে আমি অলপমান মানে গড়ভাঙা চাইডত অফৰোডিং কৰিব যাম বুলি কয়, তাৰপিছত তাকিয়াও যোৱা কথা আছিলে, তাৰপিছত তাকিয়াৰ বোলে কিবা এটা কাম ওলাই গ'ল, তাকিয়া নাযায় আৰু সেইকাৰণে আজি মানে অফৰোডিংটো কেঞ্চেল কৰি দিলোঁ। এতিয়া অলপ বেলেগ লোকেশ্যনত গৈ আছোঁ, লগত এজন লগৰ ৰখি আছে, তাক লগ কৰোঁ, তাৰপিছত বাইকতো তেল নাই, তেল ভৰা। আৰু আজিৰ যিটো ব্লগ চাইছে সেইটো ব্লগৰ এটা গুড নিউজো আছে। গুড নিউজটো বাৰু এতিয়া নিদিওঁ ব্লগৰ এণ্ডত, নহ'লে ব্লগৰ মাজতে দি দিম ক'ৰবাত গুড নিউজটো, মানে পুৰা এটা হেভি গুড নিউজ যিটোৰ কাৰণে মানে বহুত দিন ৱেইট কৰি আছিলোঁ। তাকিয়া কিয় নাহিল? না বাল্য বিবাহ কৰি কিনে পলাই আছে পুলিচৰ ভয়ত। চ' অল ৰাইট গাইজ, ফাইনেলি এইফালে পেট্ৰল ভৰাই ললোঁ, 200ত ভৰাইছিলোঁ, 200 তিনিটা কাটা উঠিছে। অলৰেডি তেল আছিলে বাট কিন্তু যিটো মানে মিটাৰত শ্ব' কৰে ন সেইটো শ্ব' কৰা নাছিলে। এইখিনি তেলে দি আমি আৰামছে এইফালে কোকৰাঝাৰ চোকৰাঝাৰ হৈ কিনে গোৱালপাৰা হৈ কিনে আহিব নোৱাৰিলেও এটলিষ্ট অলপ ওচৰতে ঘূৰিব পাৰিম। অলপ মই তাৰিফ কৰি আছিলোঁ, তিনিটা দেখাইছিলে, এতিয়া তাৰিফ কৰাৰ কাৰণে না দুটা দেখাইছে। দুটা ৰিজাৰ্ভত নাথাকে, ৰিজাৰ্ভৰ ওপৰত থাকে, শ্ব' কৰে মানে মিটাৰৰ কাটাটো, তেতিয়া মানে দুটা দেখায়। তাৰপিছত যদি মানে ৰিজাৰ্ভত লাগি যায় তেতিয়া ডাইৰেক্ট জিৰ' মানে ৰেড ৰেড ছিগনেল মাৰি থাকে, মানে এটা টাইপ নেদেখায় ইয়াৰে। আমাৰ যিকেইটা 250 আছিলে 250কেইটাত কিন্তু ভাল, মানে একদম যিটো সৰু কাটা আছে ন সৰু কাটাটোতো মানে শ্ব' কৰি থাকে। এইকেইটা বাৰু পিকআপটো থকাৰ কাৰণে মাইলেজটো অলপমান কম দিয়ে, 250কেইটা কিন্তু মজা আৰু, মানে পাৱাৰ মাইলেজ গোটেইখিনি আছে এইটোত। আগৰ যিখন আমাৰ কিস্মত আছিলে মানে 250খন এতিয়াও মিছ কৰোঁ মাজে মাজে, ভাল লাগিছিল বাইকখন কিবা এটা। আৰু এইখন দিতো গমেই পাইছিলে লং ৰাইড কিমানখিনি কৰিছোঁ আজিলৈকে, তো এইখন দি কিমান অনলি ছিকিম আৰু এইফালে টাৱাং গৈছোঁ, সেইখন দিতো চব কৰোঁ, নেপাল লাডাখ স্পিতি চব একেবাৰে হিমালয়া কাশ্মীৰ চব সোমাই আছে এইখনত, মানে এটা মেমৰি জড়িত হৈ আছিলে এইখন বাইকৰ লগত। বাট কি কৰিম, আমিতো মিডিল ক্লাছৰ ল'ৰা হয় ন, কিবা এটা পাবৰ কাৰণে কিবা এটা অভিয়াছলি হেৰাবই লাগিব, তো সেইকাৰণে এইখন ল'বৰ কাৰণে সেইখন চেল কৰা গৈছিলে। আমাৰ যিবিলাক মিডিল ক্লাছ ফেমিলিৰ ল'ৰা ছোৱালী আছে ন, মানে কিবা এটা পাবৰ কাৰণে ন কিবা এটা হেৰাবই লাগে সদায়। মিডিল ক্লাছ ফেমিলিৰ ল'ৰা ছোৱালীবিলাকৰ এতিয়া সপোন বহুত কিন্তু টকা কম, কিন্তু একো নাই, হাৰ মানিব নালাগে, কেতিয়াও কৰি যাই থাকক, এদিন হ'লেও মানে চব ঠিক হৈ যাবই। জীৱনটোতো এটাই চব পাব লাগে, অনলি যে সুখে লাগে সেইটো নহয়, দুখো পাব লাগে। দুখ যেতিয়া পায় ন আপুনি লাইফত বা কষ্ট পায় তেতিয়া ন বহুত বস্তু শিকা যায়, সেইটো কথা মনত ৰাখিব কৰে। দুখ পালে এইটো নহয় যে মোৰ লাইফত দুখ চলি আছে, কিন্তু এই দুখ বা প্ৰব্লেমৰ দ্বাৰা না আপুনি বহুতখিনি শিকিব পাৰে। এই 2023 জানুৱাৰী মান্থটোৰ ভিতৰত বহুত কথা শিকি গৈছোঁ, মানে লাইফত কেনেকুৱা টাইপ মানুহৰ লগত ঘূৰিব লাগে, কেনেকুৱা টাইপ মানুহৰ লগত থাকিব লাগে, কেনেকুৱা কি কাম কৰিলে ভাল কি কাম কৰিলে বেয়া বহুত শিকা দিছে। মই কৈ আছোঁ বাৰু মোৰ দিন বেয়া চলি আছে, কিন্তু বেয়া চলাৰ লগতে না মোক বহুতখিনি শিকা দিছে, এক্সট্ৰা নলেজ পাইছোঁ এইটোৰ দ্বাৰা। এইবিলাক বস্তু একো নাই, দুখ যদি চলি আছে সদায় যে দুখেই থাকিব, সুখ যদি চলি আছে সদায় যে সুখেই থাকিব সেইটো নহয়। জীৱনটোত আহিছে যেনে চব বস্তুৱেই পাব আপোনালোকে, তিতা মিঠা কেহা সুখ দুখ গোটেইখিনি পাব আপোনালোকে। তো সেইকাৰণে চব যি হৈ আছে লাইফটোত হৈ থাকিব দিয়ক, বিন্দাছ থাকক, ইমানো ভাবিলে আপোনাৰ। আৰু মই এইটো কোৱা নাই কি যে মানে বৰ্তমানত এনজয় কৰিব লাগে, ফিউচাৰৰ কথা ভাবিব নালাগে, এইটো একদমেই নহয়। মানে ফিউচাৰৰ কথাও ভাবিব লাগে, বৰ্তমানৰ কথাও ভাবিব লাগে, মানে 50-50 এইখিনি অলপমান ফালি ফালি যাওঁ, তেতিয়া মই ঘৰৰ পৰা ওলোৱাই নাই, তেতিয়াতে জয়দীপহঁতে আহি পাইছে, নহ'লে বহুত টাইম ৰখিব হ'ব ইয়াতে। সিহঁতে যেতিয়া আহে ন আমাৰ ফালে ৰখিব পাৰে বেচেৰাকেইটা, আৰু মানে যেনেকুৱা টাইপ প্লেন বনাই আহে না সিহঁতে ঘৰৰ পৰা, সেনেকুৱা টাইপ এদিনো নহয়, চব উল্টা পুল্টা খেলি মেলি হৈ যায়। চ' গাইজ, সিহঁতক ভাবিছিলে কি যে দীপৰ বিলত ৰখি আছে বুলিকে, নাই দীপৰ বিলত ইয়াতে ইহঁতে ৰখি কিনে ছোৱালী চাইছিলে বোলা। চলো আজি অলপ উইলি মাৰি আছে এইখনত, উইলি মানে লাষ্ট ব্লগত মাৰিছিলোঁ, তাৰপিছত বহুতে কৈছে কি যে মাজে মাজে ব্লগত হুলি হ'ব লাগে, এইটো সদায়ো নহয়, মাজে মাজে হ'লে ভাল লাগে। আৰু এটা বস্তুৱে সদায় মানুহে চাই ভাল নাপায়, আৰু এটা বস্তুৱে মানুহে সদায় কৰি ভাল নাপায়। আপোনাৰ ঘৰত যদি সদায় মাংসই বনাই থাকে আপুনি থৰি ভাল পাব, চব বস্তু মানে মাজে মাজে কৰিলে ভাল লাগে। সেইকাৰণে মাজে মাজে মই গুৱাহাটী চিটিতো ব্লগ বনাওঁ, মাজে মাজে অলপ জচিলা ব্লগ বনাওঁ, মাজে মাজে কিছুমান অলপ ৰাইডৰ ব্লগ বনাওঁ ধুনীয়া, মাজে মাজে অলপমান ফেমিলি টাইপো আহি যায়। এইকেইদিন বাৰু যিমান পাৰোঁ মই ফুল পাৱাৰ জচিলা ব্লগে আনিব ট্ৰাই কৰি আছোঁ আপোনালোকৰ কাৰণে, যাতে এটলিষ্ট মোৰো মনটো ভাল লাগি থাকে। বহুতে মানে মোক ইনষ্টাগ্ৰামতো কমেণ্ট কৰে ব্লগ চাই মানে কিবা এটা মানে আগৰ নিচিনা জজ পোৱা নাই কিবা পোৱা নাই, আৰু বহুতে কয় আৰু মানে মুড চুড অভ হৈ আছে নেকি, মোৰ কিবা প্ৰব্লেম চব্লেম চলি আছে নেকি। মই আপোনালোকক একো ক'বই নালাগে, মানে বহুতে অলৰেডি মানে মোৰ ব্লগ চাই মোৰ কথা কোৱা ষ্টাইল চাই মানে গোটেইখিনি গমেই পায় মানে লাইফটোত কিবা নহয় কিবা এটা চলি আছে বুলিকে। নিজকে মাজে মাজে বহুত বুজাও, এইবিলাক ইমানো ভাবি লাভ নাই, যি হৈ আছে হৈ থাকিব দে, প্ৰব্লেম বোলা বস্তুটো কেতিয়াও লগত নাথাকে, ঠিক হৈ যায়। আৰু এটা বস্তু আমাৰ লগত যোনটো বস্তু বেছিকৈ আছে ন সেইটোৰ কথা ইমান এটা নাভাবোঁ, যিটো বস্তু আমাৰ কম আছে সেইটোৰ কথা আমি বেছিকৈ ভাবোঁ। মানে চাওক আমাৰ লাইফটোত সুখ বেছিকৈ আছে, যিমান যি নহওক কিয় আপোনালোকে চাব সুখ বেছিকৈ আছে, দুখ কমকৈ আছে,
কিন্তু আমি দুখটো যেতিয়া আহি যায় ন ডাইরেক্ট দুখটোত মানে একদম দিমাগ চিমাগ নষ্ট কৰি দিওঁ তেন তেনেকুৱা যেতিয়া আমি মানে দিওঁ দিওঁ তাতে যেতিয়া চাব আপোনাক ভাল পোৱা আপোনাক ভাল পাই কিনে মানে যিবিলাক নতুন নতুন ইউটিউবাৰ আছে তেওঁলোকৰ কাৰণে কৈছোঁ এইটো কথা মানে আমি যেতিয়া এটা ভিডিঅ' আপলোড কৰোঁ ইউটিউবত মানে কম ভাল কমেণ্ট বেছি আহে তাৰপাছত মানে নিগেটিভ কমেণ্ট বেয়া পোৱা কমেণ্ট মানে হেটাৰ্ছবিলাকে দি দিয়ে দুটা চাৰিটামান দি দিব সেইটোকে আমি ভাবি কিনে মানে পূৰা অলপমান হ'ব এইটো ভিডিঅ' দিবই নালাগিছিল বা এনেকুৱা মই দেখাবই নালাগিছিল এইখিনি ক'বই নালাগিছিল তেনেকুৱা মানে বহুত ভাবা যায় আজিকালি বাৰু মোৰ তেনেকুৱাকৈ একো নাযায় যোনে যি কৈ আছে কৈ থাকিব দিয়ক মই সেইটোৱে ভাবোঁ নিজৰ কামটো কৰি যাওঁ আপোনালোককো এইটোৱে মই চাজেষ্ট কৰোঁ যিবিলাকে ইউটিউব চেনেল খুলিছে বা ইউটিউব চেনেল খুলিম বুলি ভাবিছে আপোনালোকে যেতিয়া ষ্টাৰ্টিঙত কাম কৰিব ন বহুতে বহুত কথা ক'ব আৰু আপোনালোকে ভাবি যায় এনেকুৱা ক'লে এনেকুৱা কৰিলে এনেকুৱা ক'ব নেকি এনেকুৱা কৰিলে তেনেকুৱা ক'ব নেকি এইবিলাক ভাবি একো লাভ নাই আপোনালোকে যিটো কৰিম বুলি ভাবিছে যিটো আপুনি আপোনাৰ টেলেণ্ট দেখাম বুলি ভাবিছে ন সেই টেলেণ্ট শ্ব' কৰক বাকী দুনিয়াই যিমানে যি কৈ কৈ থাকক মই এইখিনি কি ধুনীয়াকৈ ব্লগিং কৰি আছোঁ তাৰপিছত এইফালে চাইছোঁ কি যে কেমেৰা মানে অন হৈ আছে কিন্তু মানে যিটো ৰেকৰ্ডিঙৰ বাটন আছিলে ৰেকৰ্ডিঙৰ বাটনেই মই অন কৰা নাছিলোঁ মাজে মাজে মানে কি কি যে হৈ যায় আপোনালোকৰ কুকুৰাৰ লগতো মানে কমেডি কমেডি চিনবিলাক হৈ যায় বাকী এইফালে আমি পূৰা একদম আল্টিমেট লোকেশ্যনত আহিছোঁ পূৰা একদম চুমচান এটা মানুহ নাই চাওক পূৰা একদম খালী লোকেশ্যন হয় বহুত দিন বেছি নহয় জাষ্ট এনেই অলপমান ট্ৰাই কৰিলোঁ যিহেতু বহুত দিন মৰা নাছিলোঁ আৰু মানে এনেকুৱা এটা প্লেচত মানে মৰা নাই য'ত মানে মোৰ কাৰণে কাৰোবাৰ প্ৰব্লেম হ'ব সেইখিনি চাই লওক পূৰা খালী এৰিয়া ইয়াতে কোনো নাছিল সেইকাৰণে মাৰিছোঁ আমি অলপমান ফান কৰিম বুলি ওলাই আহিছোঁ আজি তো ইয়াতে অলপমান ফান হ'ল এতিয়া অকণমান অফ ৰোডিঙৰ ফান কৰিম এতিয়া এইবাবে লোকেশ্যন চেক কৰক পূৰা একদম আল্টিমেট চাওক এটা গাড়ী দেখা হৈছে নেকি ইয়াতে এটা মানুহ দেখা হৈছে নেকি এটা গাড়ীও নাই মানুহো নাই খালি গধূলি টাইমত হাতী ওলাই ইয়াতে সেইটো প্লেচত আগতে মই বহুতবাৰ আহিছোঁ যদি আগৰ পৰা আপোনালোকে ব্লগ চাইছে তেনেহ'লে দেখাই পাইছে চাগে এইটো ৰাস্তা এটা আছে এইফালে মই বাইক নমাইহে দিওঁ তলৰ যিটো আণ্ডাৰ বেলি আছে ন সেইটো নাচায় আহি এনেই নমাই দিয়া যায় সেইফালে এটা ৰাস্তা পাইছোঁ বাট যাব পাৰিম নে নাই নাজানো কিন্তু চাওক এটা কাঠ আছে মাত্ৰ এই আৰামছে উঠাই লৈছোঁ গ'ল বাইকটো লৈহে আহিলোঁ বাৰু আণ্ডাৰ বেলিটো লাগি থাকিল নাই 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 নেকেড বাইকৰ এইটো এটা ফাইদা আমি যদি ইচ্ছা কৰোঁ না য'ত ত'ত লৈ যাব পাৰোঁ অফ ৰোডিং নহ'লেও ফাইনেলি ইফালে আমাৰ কিস্মাত 2.0 আহি গ'ল এখনকো মানিব লাগিব পূৰা আৰাম আৰামছে য'ত ত'ত উঠি যায় চাওক না এইটো দি উঠাই লৈছিলোঁ সেইফালে পূৰা স্কিন মাৰিছিলে আণ্ডাৰ বেলিটো ইয়াতে লাগি গৈছিলে তাৰপাছত এইটো যিটো কাঠ আছে কাঠটোতে এবাৰতে লৈছোঁ চল ৰাইড গাইজ ফাইনেলি আমাৰ গোটেইকেইটা বাইক লৈ আহিলোঁ সেইফালৰ পৰা পাৰ কৰাই কিনে এতিয়া আগত যাওঁ সেইফালে সেইফালে চাওঁ কি ওলাব পাৰি সেইফালে আমি পূৰা মস্তি কৰি আছিলোঁ এতিয়া উৰাই আছিলোঁ বাইকখন ক'ত যে কি ৰাস্তাত আহি গ'লোঁ নিজে গম নাপাওঁ এফালে আহিছোঁ আগতে বাৰু সেইফালে কিন্তু অহা নাছিলোঁ সেইফালে আজি ফাৰ্ষ্ট টাইম আহিলোঁ আমি এইফালে যাব খুজিছিলোঁ সেইফালে যাব নোৱাৰে একদম ৰাস্তা পূৰা বন্ধ আছে এইফালে দেখাই পাইছে চাগে তো সেইকাৰণে ইয়াৰ পৰা এতিয়া বেগ হৈ যাওঁ হ'ব দে বহুত হৈছে তো বহুত হৈছে আৰু ধুনীয়া ধুনীয়া ইয়াতে মানে ৰীল শ্বুট কৰিলোঁ তেতিয়া বাইক চাইক জাম কৰাই কেনে ৰীলছবিলাক আপোনালোকে ইনষ্টাগ্ৰামত পাই যাব যদি এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেনেহ'লে ইনষ্টাগ্ৰামতো ফ'ল' কৰিব সেই কাম কৰোঁ এইটো কিমান দূৰ ওপৰলৈকে লৈ যাব পাৰোঁ বাইকখন চাওঁ সেইবিলাক এতিয়া পাওঁ না মোৰ এক্সট্ৰা ক'ৰ পৰা এনাৰ্জি আহি যায় ক'ৰ পৰা জোচ আহি যায় নিজে গম নাপাব এইচ এইচ বেয়া কৈছে কিন্তু বাইকখন চাওক না পিছফালে একো গ্ৰিপটে নাই তেনেকৈ আৰামছে ওপৰত উঠি আছে পূৰা মই এইখন ডিউক 390খনকে পূৰা মাউণ্টেইন বাইক বনাব গৈছিলোঁ একদম ওপৰত চাওক না এইটো আৰু নুঠে আৰু ইয়াৰ পৰা মই ইয়াতে বাইক লৈহে আহিলোঁ এতিয়া নামিব নোৱাৰোঁ ইমানখিনি ওপৰত আছে চালে কি ফাল্টু ময়ো পূৰা জচতে ওপৰত উঠাই লৈছোঁ কিমানখিনি তলৰ পৰা একদম ওপৰত উঠাই লৈছোঁ পূৰা মাউণ্টেইন বাইক বনাইছোঁ এইখনকে এতিয়া নামিব চামিব নোৱাৰোঁ জলদিয়া মাই গড এতিয়াও পৰিলোঁ হয় নাযাওঁ নাযাওঁ কিমান ওপৰত আছিলে একদম তলত আহি গ'লো এতিয়া অ' মাই গড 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 মই কোনফালে আহিছিলোঁ ৰে বৰপৰা এইফালে ওপৰত উঠাই দিছোঁ ইচ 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 মই নিজে আচৰিত পাই গৈছোঁ এতিয়া ওপৰত উঠাই কেনে চল ৰাইট গাইজ ফাইনেলি তাৰ পৰা এটা বেলেগ লোকেশ্যনত আহি গ'লোঁ সেইফালে মোৰ বেকগ্ৰাউণ্ডটো চাই লওক লোকেশ্যনটো চিনি পাইছে চাগে দীপৰ বিল লেক তো সিহঁতে এতিয়া মোৰ বাইক আৰু হেলমেটৰ লগত ধুনীয়াকৈ ফটো শ্বুট কৰি আছে ফটো শ্বুট হোৱাৰ পাছত ধুনীয়াকৈ ওলাই দিম লগৰ ষ্টাৰ্টিঙতে কৈছিলোঁ কি যে আপোনালোকক এটা গুড নিউজ আছে বুলিকে গুড নিউজটো হ'ল কি যে আমাৰ এখন নিউ ফেমিলি মেম্বাৰ আহি আছে মানে নিউ বাইক এখন আহি আছে যদি কোনোবাই গেছ কৰিব পাৰিছে কি বাইক আহিছে তেনেহ'লে কমেণ্ট কৰি জনাব যদি চব ঠিকে থাকে থাকে তেনেহ'লে নেক্সট উইকৰ ভিতৰতে আমাৰ নিউ ফেমিলি মেম্বাৰ আহি পাব চলো এইখিনি আছিলে যি ব্লগ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো নতুন কৈছে ছাবস্ক্ৰাইব কৰিব লগ
পাইছো এটা ধামাকা ড্রাইভ ব্লগত। টিল দেন টাটা, বাই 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 বাই।